बतिया बनवा घर भात खाए पा ना होटेल खाना एलाबुसा होटेल नीस्टार फोर होटेल रूम दिशे इलेक्शन समय कठीस उठीस नल তোর বৌতিয়ে কবলেও বেয়া লাগে বাকি এটা আছিল নহয় আমার মই বিচাৰিছিলো কিমান বাকি আছিল কিমান আছিল 420 টকা মান আছে স্ক্যানারটো দিও আপুনি মোক আগৰে কোৱা নাই স্ক্যানারটো দিও অনলাইন পেমেন্ট কৰিম স্ক্যানারটো দিও আজি গলে মই ক্যাশ লৈ নহয় ন আপুনি তো জানে অহ আৰু এনো ইলেকশনৰ টাইম পকেটৰ খৰকে ক্যাশ লৈ ফুৱাটো মানে হয়তো কি বুলি কলি নাম বুজি নাপালো আৰে কিউআর কোড স্ক্যানারটো দিও रवींद्रेमेंट मोबाइल तो हम आगर दौरे दौरे खसखसिया धन बंदिल पकेट भरा जा ना অনলাইন শপ ডিজিটাল ডিজিটাল ইন্ডিয়া কোন তই এই রবীন্দ্রক লগ পালে সেইডাল কি বুলি কৈছিলি তো নহয় তুই লোক বিচুন দে লোক ঠিক আছে হ'ব মই কিমান লয় আরে হেবলাক আপুনি না জানে হ'ব মই অনলাইন পেমেন্ট কৰি দিও আপুনি টেনশন লব না লাগে হ্যাঁ বাকি ইয়া হা দেরি হ'ব অকমান দেরি হ'ব সাকি অনলাইন কৈছে দেখা লড়া নহ মই কৈ থাকো তাহলে হ্যাঁ মই কৈ থাকো ঠিক আছে কৰা দো মই কৈ থাকো এ রসুন র কি হ কি চাইছে गुवाहाटी घूरी फुरे दल मैं गुवाहा दलंग बेहे बैदेत घर थे सुख पालो दे তুমি শুনি যে বৰ সুখ পালো হক বুপাই তইহে গাঁৱৰ ভিতৰত উন্নতি অকণমান কৰিব পাৰিছ এ খুৰাটো মন আছে বুইছে বহুত ওপৰলৈ যোৱা মন আছে এয়া কি ৰব আৰে নকবই ফোনৰ পৰা মানে মই আজৰিয়ে নাপাম এনি টাইম পাৰ্টি মানুহবিলাকৰ ফোন হবই নহয় হবই এ তেনেকুৱা মানুহবিলাকৰ হয়েই নহয় সেই হেল্ল' দাদা অ ভন্দে তুক বিচাৰি মানুহ দুজন আহিছিলে তু ঘৰত নাপাই রবীন্দ্রদার দোকান ফেলে ওলাই গেছে কি কইছ অ এ ফেলে আইছে কিবা বলে ফাইনান্সৰ মানুহ হব হব দে হ এ কইলো নকব কিবা এটা লেখা আছে আগত মই পটককে গৈ আহো হনি ঠিক আছে কোনবা বিচাই আহিছে সাকি হেৰি মই পটককে আহিছো অ ঠিক আছে এই দেখোন বাইকখন নিনিয়াকে গল কি হবে 301
অনবৰত ঘূৰিয়ে ফুৰে নহয় সেই লিডাৰবিলাকৰ লগত, সেই যে ইলেকশ্যন অহা নাই, গতিকে কত পাবা? অ লিডাৰ নেকি? আহা, ডাঙৰ মানুহ এতিয়া আহিব নে? এতিয়া এতিয়া আহিব নে চাগে? বাইকখন থৈ গৈছে যেতিয়া, ক'ত গ'ল বা? সেইটোহে নাজানিলো, তোমালোকে যদি দেৰি কৰাটো আহিবই চাগে। দেৰি নকৰো, শুনক কোৱাচোন, বাইকখন কিস্তিত লোৱা আছিলে, আমি ফাইনেন্সৰ মানুহ, দুবছৰ নহওঁতে 7টা কিস্তি পেণ্ডিং হৈ আছে, বুজিছে? হয় নেকি? অ, তিনিবাৰ আহি ঘৰৰ পৰা নিছোহি, আপুনি যদি আহে কৈ দিব, এইবাৰ কাইলৈৰ ভিতৰত যদি কিস্তি নিদিয়ে পৰহিলৈ ৰাতিপুৱাই আহি পেলাই বাইকখন ঘৰৰ পৰা উঠাই লৈ যাম, আপুনি কৈ দিব, কাইলৈ দিনটোহে আছে, ভালকৈ কৈ দিব, আপোনালোকৰ গাঁৱৰে ল'ৰা, কৈ দিব কাইলৈ দিনটোহে আছে, যদি কাইলৈ পইচা কেনেবাকৈ নিদিলে পৰহিলৈ ৰাতিপুৱাই আহি 7টা বজাতে ঘৰৰ পৰা বাইক উঠাই লৈ যাম, কৈ দিব। আচৰিত পাইছোঁ দেই, অঁ তেওঁতো একেবাৰে নগদ পইচা দি লৈছো বুলি কৈছে, হয় নেকি? অঁ, দুবছৰ হোৱা নাই, 7টা কিস্তি পেণ্ডিং হৈ আছিলে, বুজিছে? দেখিলা কি ধৰিবাহে মানুহ, মইতো একেবাৰে বিপাঙত পৰা দি পৰিছো নহয়। আপোনাক কি কৈছে? নগদ পইচা দি, নগদ 2,50,000 টকা দিবলৈ লৈছে, দুখনকে চাৰিচকীয়া গাড়ী, মইতো সুখী, সঁচাকে সুখী, কেতিয়াবা গাঁৱৰ ল'ৰা হয়নে নহয় তাৰ গাড়ীতে উঠিবলৈ পাম, সেইবিলাক হেঁপাহ নাথাকে জানো? মানে শুনক, চাৰিচকীয়া দুখন নহয় লাগিলে 8খন থাকক, আমাৰ ক'বলগীয়া একো নাই, মুঠতে এই বাইকখনৰ কিস্তিটো কাইলৈৰ ভিতৰত যাতে দিয়ে আপুনি বুজাই দিব। বাৰু বাৰু বাৰু, আহিছো দিয়ক। ঠিক আছে ঠিক আছে ঠিক আছে, হয় হ'ব দিয়া, বোলো। ঘৰৰ পৰা গাড়ী নিম বুলি কৈছো কাৰণে ঘৰৰ পৰাই নিম, সেই বুঢ়াটোৱে কি বুজি পাই আহিব, ভয় খুৱাইছো, তেতিয়াহে কাইলে কিস্তিটো দিব, ঘৰৰ পৰা হবলা নিব পাৰি, ঘূৰাই ল। তোক বিচাৰি মানুহ দুজন আহিছিলে, কিবা বোলে সেই কিস্তি বোলে নিদিয়াকে আছ? মোৰ বাইকৰ কিস্তি পেণ্ডিং আছে, আপুনি যে কথা কয় খুৰা, সেইকেইটা মূৰ্খ নহয় অ, এই দীপাংকৰ বুলি তোৰ নামটো কৈছে নহয়, হেৰৌ দীপাংকৰ বুলি ক'লেই হ'ল নে, দীপাংকৰ পিছত দত্ত বৰা শইকীয়া বুলিতো কিবা এটা আছে, সেইটো জানো কৈছিলে আপোনাক? নাই নাই, সেইটো হলে কোৱা নাই, আপুনি কথা নহয় কি আমুকাই কিস্তি পেণ্ডিং দিবলৈ থকা মানুহ নহয়, সব নগদ কৰে, যি কাম কৰে নগদ কৰে। ঐ খুৰাটো, অমুকাই কিস্তিত বস্তু লোৱা মানুহ নহয়, যি ল'ম নগদেই ল'ম, আপুনি যে মানুহ। এৰা দে, একোৱেই বুজি নাপালোঁ, কোনজনৰ কথানো মানিম, কোন সঁচা কোন মিছা, বাৰু যিয়েই নহওক, মোৰনো কি আহে যায়।